কেইটামান চুজিৰ লগত খাবলৈ ইফালে ফ্ৰাই কৰিছে ভণ্টিয়ে, আৰু ইফালে মায়ে উলিয়াইছে মদ চুজে, ইয়াতে যোনটো দুৱাচাং বুলি কয়, ইয়াতে মানে উঠাই থ'বলৈ, এয়া ইয়াতে মানে উঠাই থৈ দিলে এই তলপালৰ পৰা যোনটো মানে ইয়াৰ মানে এই যাবৰ কাৰণে ওলাইছে, কাৰণ ইয়াৰ মানে বিশেষ এটা কাম কি কাম সেইটো কৈ থৈ যা যাবটো লৈছ, বহুত ইম্পৰ্টেণ্ট মানে চব মানে বহুত বেছি কল মানে পকিবৰ কাৰণে থৈ দিয়া হৈছে, কি কাৰণত মানে মই কঁঠালৰ গুটি আৰু লগত অকণমান মান ধনিয়া, এইটো যিহেতুকে আমি মই কিটচেনত কিবা কিবি গৈ চাটনি বনাব লাগিব, যিহেতুকে মই কৈছিলোঁ যে আজি মানে বহুত বেছি তেনেকুৱা মাংস চাংস তেনেকুৱা নাই। গুড মৰ্ণিং, একদম মানে আজি হ'ল 3-4 দিনমান ন আমি মানে ভিডিঅ' বনোৱাই নাই মানে, চ' ভাবিছোঁ আজি দুজনীয়ে মিলি ৰাতিপুৱাৰ পৰা আজি আমি মানে গোটেই দিনটো কি কৰোঁ সেয়া সকলোবোৰ আপোনালোকক দেখুৱাই যাম। আহক আপোনালোকে আমাৰ ভিডিঅ'টো চাই বহুতেই বেছি ভাল পাব আৰু ভাল লাগিব, আৰু আপোনালোক সকলোকে আমাৰ দুলুকৃষ্ণা ব্লগলৈ ৱেলকাম জনাইছোঁ। য়েছ, আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ একদম শেহলৈকে চাবলৈ নাপাহৰিব, আৰু এতিয়া আমি দুইজনী ৰাতিপুৱাটোৱে শুই উঠিলোঁ আৰু ফ্ৰেছ চ্ৰেছ হৈ লৈছোঁ, একদম গা চা ধুই মেলি ৰাতিপুৱা ৰাতিপুৱাই মানে ভিডিঅ' বনোৱা ষ্টাৰ্ট কৰি দিছোঁ, আৰু লগতে এতিয়া আমি দুইজনীয়ে মানে ভাত চব্জি বনামগৈ, আৰু চব্জিত মানে একো তেনেকুৱা স্পেচিয়েল নাই, কি আছে সেয়া সকলোবোৰ দেখুৱাম মানে ভাত চাউল খোৱাৰ পিছত গোটেই দিনটো কি কৰোঁ এভৰিথিং আজি আপোনালোকক দেখুৱাই যাম, আপোনালোকে শেহলৈকে চাই যাবলৈ নাপাহৰিব। এণ্ড তেতিয়াহ'লে ব'লক আজি আমাৰ দুইজনী মানে মিলি এতিয়া কিটচেনত কি কৰোঁগৈ এভৰিথিং দেখুৱাওগৈ, ব'লক চাওঁগৈ। যাবলৈ লৈছিলোঁ কিটচেনত, লগে লগে ছাগলীজনী আহি গ'ল, মানে গেটটো মানে একদম আমাৰ ঘৰটো এইটো ৰাস্তা আৰু এতিয়া গেট, সেইকাৰণে মানে বেছি গৰু ছাগলীটো আহি থকা নহয় বোল এতিয়া কিটচেন চলো চলো। আৰু এইফালে চাই লওক একদম আজি বতৰটো মানে বহুত বেছি ভাল লগা, মানে ৰ'দ নাই আৰু বৰষুণো দিয়া নাই, কিন্তু ভাল লাগিছে, আৰু তাৰ মাজতে মই কিটচেনত কিবা কিবি গৈ চাটনি বনাব লাগিব, যিহেতুকে মই কৈছিলোঁ যে আজি মানে বহুত বেছি তেনেকুৱা মাংস চাংস তেনেকুৱা নাই বুলি, নহয়নে বাৰু, চ' সেইকাৰণে এইফালে মই আহি গ'লোঁ মানধনিয়া ছিঙিবলৈ, বহুতবাৰ আপোনালোকক ছিঙি দেখুৱাইছোঁ, আৰু এইফালে কেইটামান ছিঙি মেলি হৈ গ'ল, মানধনিয়া ছিঙি মেলি হৈ গ'ল, আৰু এয়া আহি গ'লোঁ কিটচেনত আহি গৈ, এইটো হৈছে কঁঠালৰ গুটি, বহুতেই চাগে খাইছেও খায়ো পাইছে আৰু ভালো পাই হয় নহয়নে বাৰু, মই কিন্তু ভালো পাওঁ চাটনি পিটিকা চিটিকা বনালে। আৰু এইফালে ভণ্টিয়ে জুই কিনি কিবা কৰিছে এনেকুৱা, ইয়াতে মানে নামচিং, যিহেতুকে আমি চুচা বুলি কওঁ দেউৰীত, এয়া নামচিং অকণমান পাতত দিছোঁ, পাতত দিলে ভাল লাগে খাবলৈ নহয়নে বাৰু, কোনে কোনে খাই পাইছে জনাবচোন দেই, মই কিন্তু ভাল লাগে আৰু আমাৰ মানে, চ' এইফালে মই কঁঠালৰ গুটি আৰু লগত অকণমান মান ধনিয়া, এইটো যিহেতুকে আমি কি বঙালী মেমেদুৰ বুলিও কওঁ, নাজানো কোনে কি বুলি কয়, বাট আমি বঙালী মেমেদুৰ বুলি কওঁ, মান ধনিয়া বুলি কওঁ, এইটো অকণমান কঁঠালৰ গুটি হেনাইছোঁ লগত, ইয়াতে কঁঠালৰ গুটি আৰু লগত দিম, এইটোত মানে জলকীয়া চলকীয়া কেইটামান দিছোঁ, আৰু কঁঠালৰ গুটিৰ লগত মানে নামচিংটো কিয় হেনাইছোঁ জানেনে, অকল নামচিংটো হ'লে মানে ইমানো বেছি ভাল নালাগে, কিন্তু যদি অকণমান নামচিঙত বেলেগ আলু হওক বা কঁঠালৰ গুটি তেনেকুৱা কিবা কিবি যদি অকণ মিক্স কৰোঁ নহয় তেতিয়া আৰু বেছি ভাল লাগে, চ' তেনেকুৱা ভাবি মই ধুনীয়াকৈ ইয়াতে নামচিঙৰ লগত অকণমান কঁঠালৰ গুটি মিক্স কৰিছোঁ, আৰু ইয়াতে মই অকণমান মিঠাতেল দিছোঁ, মানে মিঠাতেল দিলে আৰু বেছি ভাল লাগে, চ' এইফালে ধুনীয়াকৈ মিক্স কৰি লৈছোঁ, আৰু আজিৰ চিম্পল থালি এয়াই, ভাত চব্জি অলৰেডি বনাই কমপ্লিট হৈ গ'ল, আৰু এইফালে আমি দুইজনীয়ে মিলি পিটিকা আৰু চাটনিবোৰ বনাই আছোঁ, আৰু এইফালে মোৰ বনাই মেলি কমপ্লিট হৈছেগৈ, আৰু লগতে মই এটা ধুনীয়া থালি ৰেডি কৰিছোঁ, মানে এনেই মন গ'ল ৰেডি কৰিবৰ কাৰণে, লগত আছে কঁঠালৰ গুটিৰ পিটিকা আৰু নামচিঙৰ পিটিকা আৰু এয়া দালি চব্জি, মানে বহুত বেছি চিম্পলকৈ আমি দুইজনীয়ে মানে মিলি বনালোঁ, বহুত বেছি স্পেচিয়েল নাই যিহেতুকে বহুতবাৰে কৈ আছোঁ নহয়নে বাৰু, আৰু এয়া মোৰ থালি ৰেডি, চ' দেন এতিয়া মই ভাতখিনি খাই লওঁ, আকৌ লগ পাই আছোঁ। আৰু এইফালে চাই লওক, ভাতটো খাই আছিলোঁহে, লগে লগে পাৰ্চেল এটা আহি গ'ল, এয়া চাওক মই অৰ্ডাৰ কৰিছিলোঁ বেলেগ এটা ধৰণৰ বস্তু, চ' ঘৰত গৈ অ'পেনিং কৰি আপোনালোককো দেখুৱাইছোঁগৈ কি হয়, আৰু এয়া চাই লওক এখন হাতেৰে মানে খুলিব পৰা নাই, ভণ্টিয়ে মানে ভাত খাই আছে, ভাত খাই হোৱাই নাই, চ' দেন এতিয়া মই দেখুৱাইছোঁ আপোনালোকে, এইটো কি জানেনে, মামা আৰ্থৰ মানে ৰাইচ ফেচ ৱাছ, মানে বহুত ভাল বুলি শুনিছোঁ হয়নে নহয় নাজানো, বাট মই নিজেও ট্ৰাই কৰি চাওঁ বুলি ভাবি এটা অৰ্ডাৰ কৰিলোঁ, লাষ্টত জনাম বাৰু ৰিভিউ কেনেকুৱা। আৰু ভাত চাত খোৱা হৈ গ'ল, আৰু এয়া আমাৰ গৰুজনী মানে এতিয়াতো বাৰিষাৰ দিনত ক'তো মানে এৰাল দিবলৈ জেগাই নাই, সেইকাৰণে চোতালতে আছে, আৰু ৰ'দটো চাওক না, এতিয়া ৰ'দটো নাছিলে আকৌ, এতিয়া ৰ'দটো পূৰা ওলাই আহিলে ইয়াৰ ৰ'দ, আৰু এইফালে মই আহিছোঁ, এয়া এইবোৰ চাওক চব মানে বহুত বেছি কল মানে পকিবৰ কাৰণে থৈ দিয়া হৈছে, কি কাৰণত মানে সেয়া আপোনালোকক জনাম, কিন্তু এইটো হৈছে আটিয়া কল বুলি কওঁ যোনটো, সেইটো মানে বহুতেই বেছি আমাৰ মানে ডাঙৰ এটা কি বুলি ক'ম আৰু টোক আছিলে নেকি,
যিহেতু যোনটো কলবোৰ বহুতখিনি আছে, ইমান কল খাব নোৱাৰি আৰু আটিয়া কলবোৰ যিহেতুকে গুটি চুটি থাকে বেছিকৈ খাব নোৱাৰি, সেইকাৰণে মই ভাবিছোঁ মানে কলৰ আকৌ মানে মদ চুজে বনাম বুলি। কিন্তু মই আগৰ ভিডিঅ'ত যেতিয়া মই ষ্টাৰ্টিঙত ইউটিউব চেনেল খুলিছিলোঁ তেতিয়া অকণমান নতুন হৈ থাকোঁতে মানে নতুন নেকি এতিয়া নতুনেই হয় মানে তেতিয়া মানে মানে মই এই আটিয়া কলৰ চুজে ভীম কলৰ যোনটো মদ কেনেকৈ বনায় সেয়া মই দেখুৱাইছিলোঁ। ভাবিছোঁ এতিয়াও যিহেতুকে বহুতখিনি আছে ইমানখিনি খাব নোৱাৰি, সেইকাৰণে আকৌ মই চুজে বনাই আপোনালোকক দেখুৱাম বুলি। আহিও আপোনালোকে ভিডিঅ' চাই ভাল পাব, কিন্তু আজি ভিডিঅ' নহয়, সেইটো মানে কলটো মানে পকিব লাগিব ধুনীয়াকৈ তেতিয়া বনাব পাৰি। চ' কেইদিনমানতো লাগিব আৰু দেন ভাত চাত খোৱা হৈ যোৱাৰ পিছত এফালে মই ওলাই মেলি ৰেডি হৈ গ'লোঁ। আমাৰ ভিনীৰ লগত বিন্দু আৰু মই এফালে এটা কামত যাম, মানে আমাৰ মানে বাৰ পোৱালি বিন্দু মানে সদায় আমাৰ গ'লোঁ ভাস্কৰহঁতক সদায় দেখুৱাওঁ, সেইটো নহয় আমাৰ আৰু বেলেগ বিন্দু বহুত থাকে নহয় সেইটো মানে। চ' ভিডিঅ'টো সেৱালৈকে চাই থাকিব। আৰু এফালে আমাৰ এলেহুৱাজনী বিচনাৰ পৰা উঠি আহিছে, ভাত খাই বিচনা আকৌ এতিয়া উঠি বাহিৰত আছে আৰু। চ' চাই থাকিব সেৱালৈকে হৈ আছে যে কি কাৰণত ঘৰত আহি পাই গ'লোঁ। আৰু এইটো আনিছোঁ যে মাছ, খুৰাহঁতৰ মানে মাছ আনিছিলে ফ্লিপকাৰ্ট ডেলিভাৰী বয়, ইমান স্পীডত বাইক চলাইছে না, মাছ আনিছিলে সেইটো কেইটামান মানে 4-5 পিচমান। এতিয়া দুপৰীয়া ভাত খাবলৈ ভণ্টি আৰু মোক আনি দিছে, চ' এতিয়া ভাতখিনি খাম আৰু। তাই মানে গা ধুইছেহে এতিয়া, বহুত লেজি গাৰ্ল। এয়া এফালে মায়ে আমাৰ মায়ে কাম কৰি আছে, কামটো হৈছে এয়া বেলেগৰ পৰা মানে এইবোৰ ফুল আনিছে, ফুল ৰুই আছে মানে ন মা, এয়া চাওক গোটেই দিনটো আমাৰ মায়ে কামেই কৰি আছে যে, এইখানে এইবোৰ চব কৰি আছে। আৰু এয়া আমাৰ মিছ সুন্দৰী যাবলৈ এইবাৰ মানে তাৰ এইবাৰ মানে ইয়াৰ মানে এই যাবৰ কাৰণে ওলাইছে, কাৰণ ইয়াৰ মানে বিশেষকৈ কাম কি কাম সেইটো কৈ থৈ যা যাবতো লৈছোঁ, বহুত ইম্পৰ্টেণ্ট মানে কলেজৰ কামত মানে ন ইয়াৰ, সেইকাৰণে মানে সিহঁতৰ ছাৰে ফোন কৰিলে, সেইকাৰণে লগে লগে যাব লগা হৈ গৈছে। আৰু এইটো চাওক লুকটো চাওক না কি যে মকটেল ষ্টাইল কৰিছোঁ, ভালে লাগিছে দে যা। কিহত যাবি, টমটম চমটম নামাতিলি যে, মানে আমাৰ মানে এইফালে পটককৈ টমটমটো নাপায়, অকণমান ফোন চোন কৰি মাতিলে এফালেদি যাব পাৰি আৰু। দেন বাই, ভাতটো একেলগে খাম বুলি ভাবিছিলোঁ দুপৰীয়া ভাত, বাট মানে খুব খাবলৈ মানে টাইমেই নহ'ল। তাই এইবাৰ গৈছে আৰু এইবাৰ মই গ'লোঁ, আকৌ এইফালে কি গাড়ী আহিছে নাজানো, যদি কিবা এটা হয় দে যাবি দে, বাই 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 বাই। এইফালে আমাৰ ভাস্কৰ, এইটো হৈছে আমাৰ টকলা মেন, বহুত দিনৰ মূৰত আজি ওলাই আহিছে। ক'ত সোমাই আছিলি ইমান দিলে, হাঁ হাঁ কেলৈ ওলাই নাহক, চাইকেল পাই পেলাই ওলাই নাহক, স্কুলত যাওঁতে চাইকেল চলাই যাব নোৱাৰে, বেচেৰা সৰু বাচ্চা হৈ আছে। ইয়াৰ বাৰ্থডে আহি আছে দেই, বাৰ্থডে কেতিয়া, বাৰ্থডেটো কৈ দে কেতিয়া, 25 আগষ্ট। ৱাও, আমাৰ ইয়াৰ বাৰ্থডে, বাৰ্থডেত কি কি খোৱাবি, কি খোৱাবি আৰু আৰু নাজান নাজান দে যা খেলগে। আৰু এইফালে চাই লওক সন্ধিয়া টাইম হৈ গ'ল, পুৰা ৰাতি হৈ গ'ল। আৰু এতিয়া ইয়াতে বাহিৰতে মা আৰু মই কাম কৰি আছোঁ। কামবোৰ হৈছে কি জানেনে, আৰু এইটো জ্বলোৱাৰ বিশেষ কাৰণটো হৈছে মহ বহুত ওলাইছে, সেইকাৰণে মানে এইটো জ্বলাই পেলাই ইয়াৰ ধোঁৱাত মানে অলপ যাব বুলি মাৰ আইডিয়াটো। আৰু এইফালে চাওক দেউতাই মানে সৰু সৰু যিহেতুকে পুটি মাছ অকণমান আনিছে, সেইটোকে মা আৰু মই বাহিৰত এইবোৰ কৰি আছোঁ, মানে মায়ে এইবোৰ বাহিৰত চপা কৰি আছে আৰু লগত মই মানে বহুত মহ হৈছে, সেইকাৰণে মাক মই এনেকৈ মানে বিচনী চিচনী মাৰি দি আছোঁ আৰু এইবোৰ কামত হেল্প কৰি দিছোঁ। আৰু এয়া চাই লওক মাছ, পুটি মাছ, পুটি মাছ মানে বহুত দিন হ'ল মানে নাই খোৱা, চাগে খাইছিলোঁ বাৰু এদিন, কিন্তু মানে এনেকৈ ইমান তেনেকৈ খাব নাপাওঁ না, সেইকাৰণে মানে দেউতাই মাজে মাজে আনে আৰু ভালো লাগে। আৰু এইফালে এতিয়া পুটি মাছখিনি ধুনীয়াকৈ ধুই মেলি হৈ গ'ল, হৈ গ'ল যোৱাৰ পিছত এফালে মায়ে আনিছে আমাৰ ইয়াতে যোনটো দুৱাচাং বুলি কয়, ইয়াতে মানে উঠাই থ'বলৈ, এয়া ইয়াতে মানে উঠাই থৈ দিলে এই তলপালৰ পৰা যোনটো জুই আহিব সেইটো মানে লগত মানে জলদি মানে শুকাই যাব। চ' এফালে চাই লওক ইয়াতে থৈ দিয়া হৈ গৈছে। আৰু এয়া কেইটামান মানে মা আৰু দেউতাই যিহেতুকে সদায় সন্ধিয়া টাইম হ'লে আমাৰ এনেকুৱা মদ চুজে যে সেইটো চাকি মেলি খায়, সেইকাৰণে কেইটামান চুজেৰ লগত খাবলৈ ইফালে ফ্ৰাই কৰিছে ভণ্টিয়ে। আৰু এইফালে মায়ে উলিয়াইছে মদ চুজে, ইয়াতে মানে চুজে চাকিব, এতিয়া আমাৰ মা আৰু দেউতা দুজনে খাব আৰু চাগে আজি ভণ্টি আৰু মই অলপ অলপ ট্ৰাই কৰিম। আৰু এয়া এইফালে চাওক মায়ে চাকি আছে চুজে, আৰু
আৰু ইফালে চাইলক ধুনীয়াকৈ পুটি মাছখিনি ফ্ৰাই কৰি মেলি হৈ গ'ল, এতিয়া ধুনীয়াকৈ উলিয়াই দিছে ভণ্টিয়ে। আৰু এইফালে চাইলক আমাৰ মাৰ চুজে যোনটো চাকি আছিলে চুজে চাকাখিনি হৈ গ'ল। চ' দেন এতিয়া চুজেখিনি অকণমান আমিও টেষ্ট কৰিলোঁ আৰু ভাত চাত খাই মেলি ফিনিছ হৈ ডাইৰেক্ট টেবুলত আহি গ'লোঁ, মানে ৰুমত আহি গ'লোঁ। ৰুমত আহি গৈ দেখিছোঁ এইবোৰ মানে চব লেটি পেটি হৈছে, এইবোৰ অকণমান ঠিক কৰিছোঁ আৰু এতিয়া মই অকণমান পঢ়িব লাগিব বুলি ভাবিছোঁ। কাৰণ মই গোটেই দিনটো পঢ়া নাই, মোৰ লগৰবোৰ বহুত পঢ়ি আছে যিহেতুকে ময়ো একোৱে পঢ়া নাই, পঢ়িবতো লাগিবই যিহেতুকে এতিয়ালৈকে একো জব চব হোৱা নাই। আৰু মই পঢ়ি আছিলোঁ আহোম ৰজাৰ দিনৰ ৰাজত্ব কৰাৰ কিছুমান সেইবোৰ। চ' দেন আজিলৈ ভিডিঅ'টো বৰ বেছি দীঘলীয়া কৰিবলৈ আৰু একোতো নাই। চ' দেন এতিয়া মই অকণমান কিতাপ চিতাপ পঢ়ি কিনি ভণ্টি আৰু মই দুইজনী হৈ যাম। চ' দেন আজিলৈ আহিলোঁ আকৌ এটা ধুনীয়া ভিডিঅ' সৈতে, জলদি আপোনালোকৰ মাজত আহি আছোঁ। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কৰি শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব নকৰাকৈ নাযাব, বাট আপোনালোকেও পঢ়াটো কণ্টিনিউ কৰিব যাৰ যাৰ জব চব হোৱা নাই। চ' দেন বাই বাই এভৰিওৱান, চি ইউ এগেইন।